নমস্কাৰ, মোৰ অংকিতা গগৈ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত তিনিযোৰ হাতে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ। গোটেইকেইযোৰে এটা আনকমন মানে কালাৰ হয়। এযোৰ পিংক কালাৰৰ আছে আৰু বাকী দুযোৰ আনকমন কালাৰ হয়। এনেকুৱা ছেম ডিজাইনৰ 3 পিচ 4 পিচমান পাব। মই সেয়েহে ভিডিঅ'টোত মই নেদেখাওঁ, যিহেতু ইয়াৰ কালাৰ বা ডিজাইনটো একে হয় সেয়েহে, আৰু ছেম এনেকুৱা হয় এনেকুৱা কালাৰৰ, সেয়েহে মই গোটেইকেইযোৰ মেলি নেদেখাওঁ। প্ৰথমতে মই এইযোৰ দেখাইছোঁ। এইযোৰ চাব, গুলপীয়াত কমলা ৰংটো বুই দিয়া হৈছে আৰু খুব মৰম লগা হয় এই কালাৰটো। এনেকুৱা সেউজীয়া আৰু নীলা ৰংটোৰে খুব ধুনীয়াকৈ বুটাবোৰ দিয়া হৈছে। এয়া চাব, মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ। আৰু ডিজাইনটো হ'ব এনেকুৱা ধৰণৰ আৰু কালাৰটো খুব মৰম লগা হয়। এয়া চাব, গুলপীয়াত কমলা ৰংটো বোলে খুব মৰম লগা কালাৰ আহে। এনেকুৱা এটা কালাৰ আৰু ডিজাইনটো এনেকুৱা যিযোৰ দেখাই আছোঁ। আৰু যদি আপোনালোকৰ কাপোৰযোৰ পচন্দ হয় বা ল'ব বিচাৰে তেনেহ'লে ল'ব পাৰিব। মোৰ ঘৰ ৰঙিয়া বুঢ়ীমাৰি কামৰূপ ডিষ্ট্ৰিক্ট। আপোনালোকে যদি ওচৰৰ হয় ডাইৰেক্ট মোৰ ঘৰৰ পৰা কাপোৰবোৰ ল'ব পাৰিব। দূৰৰ হ'লে প্ৰব্লেম নাই, মই কুৰিয়াৰ ব্লু ডাৰ্টত কাপোৰবোৰ পঠাওঁ। কুৰিয়াৰ চাৰ্জ 110 টকা এক্সট্ৰা হয়। আৰু এয়া চাব, মেখেলাৰ বহু ওপৰলৈকে বুটাবোৰ দিয়া হৈছে। মেখেলাৰ ডিজাইনটো হৈছে এনেকুৱা ধৰণৰ আৰু মেখেলাখন আহল বহল বা ডাঙৰ দীঘলে হয়। আপোনালোক যদি কোনোবা শকত নতুবা ওখ আছে তেনেহ'লে পিন্ধিবলৈ কোনো ধৰণৰ প্ৰব্লেম নাপাব। আহল বহল বা ডাঙৰ দীঘলে হয়। এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব, যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। কিয়নো মই কেতিয়াবা অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লৈ আনো আপোনালোকৰ মাজলৈ। এয়া চাব, এইটো কালাৰো খুব মৰম লগা কালাৰ হয়। বেঙুনীয়া ৰংটোত হালধীয়া ৰংটো বুই দিয়া হৈছে। দুটা কালাৰ আহিছে, বহুতে বহুত বেছি মানে ডাঠ ৰংবিলাক ভাল নাপায়, ডাঠ ৰঙৰ মেখেলা চাদৰবিলাক, সেয়েহে এইবিলাক অলপ মানে লাইট কালাৰ হ'ব। আৰু এই মেখেলা চাদৰযোৰত ছাইড পতি বা পাৰে কোনো প্ৰয়োজন নাই, কিয়নো ছাইডলৈকে বুটাবোৰ দিয়া হৈছে। এয়া চাব, মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ। দুটা চাইনিং আহিছে এই মেখেলা চাদৰযোৰৰ, আৰু বহুত বেছি হেভি ডিজাইনৰ মেখেলা চাদৰ মই ডেইলি আনিব নোৱাৰোঁ, কিয়নো হেভি ডিজাইনৰ মেখেলা চাদৰ আনিলে মানে এযোৰ হেভি ডিজাইনৰ মেখেলা চাদৰ বব গ'লে এসপ্তাহৰ বেছি লাগে, সেয়েহে ডেইলি অনাটো সম্ভৱ নহয়। সেয়েহে ছিম্পল ডিজাইনৰ মেখেলা চাদৰে মই বেছি লৈ আনো, বা গৰমৰ দিনত কিছুমান মাছৰাজি সূতাৰ বা ৰাফ ইউজৰ কাৰণে বিচাৰে বহুতে, সেয়েহে তেনেকুৱা মেখেলা চাদৰে মই লৈ আনো, যাতে আপোনালোকৰ ল'বলৈ সুবিধা হয় অতি কম প্ৰাইজত। আৰু এয়া চাব, এইখন হৈছে ইয়াৰ মেখেলা। মেখেলাখনৰো ডিজাইনটো বনাই দিয়া হৈছে এনেকুৱা ধৰণৰ। আৰু মই আগতেও জনাইছিলোঁ, যি আগতে পে'মেণ্ট দিম মই তেওঁকে কাপোৰবোৰ দিওঁ। সেয়েহে আপোনালোকৰ মন পচন্দ হ'লে আপোনালোকে পলম নকৰি সোনকালে বুকিংটো কৰি থ'ব। বুকিংটো কৰোঁতে আপোনালোকে যিটো পে'মেণ্ট কৰে তাৰে স্ক্ৰীনশ্বট লগতে ফুল এড্ৰেছটো দিব, তেতিয়া পঠাই দিব পাৰিম। নেক্সট মই আন এযোৰ কাপোৰ দেখাই আছোঁ। এইযোৰ হৈছে গুলপীয়া ৰঙৰ, খুব মৰম লগা হয় এই কাপোৰযোৰ। চাব, নীলা আৰু হালধীয়া ৰং তেনেদৰে বুটাবোৰ দিয়া হৈছে। আৰু এনেদৰে খন খনকৈ বুটাবোৰ দিয়া হৈছে। খুব মৰম লগা হয় এই কাপোৰযোৰ, যিহেতু গুলপীয়া ৰঙৰ, গুলপীয়া ৰঙৰ মেখেলা চাদৰ মানে প্ৰিয় হয়, বহুতৰে প্ৰিয় হয় গুলপীয়া ৰংটো। এয়া চাব, খুব মৰম লগা হয় এই কাপোৰযোৰ। এয়া চাব, মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ। আৰু যদি আপোনালোক দূৰ হয় বা আপোনালোকে কাপোৰ ল'ব বিচাৰে তেনেহ'লে মোৰ ঘৰত আহি ল'ব পাৰিব। যদি আপোনালোকৰ মোৰ ঘৰত আহিবলৈ প্ৰব্লেম হয় কিন্তু মই দিব যাব নোৱাৰিম, বা আপোনালোকে অনলাইন যোগে ল'ব পাৰিব। যদি মানে কিছুমানে কয় যে অনলাইনত ল'ব নোৱাৰিম, কেচ অন ডেলিভাৰী দিয়ক, মই আপোনালোকৰ ইমান দূৰলৈকে যায় মই কেচ অন ডেলিভাৰী দিব নোৱাৰিম। কুৰিয়াৰ ব্লুডাৰ্টত পঠাব পাৰিম, কিন্তু পে'মেণ্টটো অনলাইন হ'ব বা আগতীয়াকৈ দিব লাগিব। আৰু এইখন হৈছে মেখেলা। আজি মই আপোনালোকৰ ওচৰত এইকেইযোৰে হাতে বোৱা মেখেলা চাদৰ লৈ আহিছিলোঁ, আৰু গোটেইকেইযোৰে মই ভালদৰে দেখালোঁ। যদিহে কাপোৰকেইযোৰ আপোনালোকৰ মন পচন্দ হৈছে তেনেহ'লে অৰ্ডাৰ কৰিব, স্ক্ৰীণত অৰ্ডাৰ নাম্বাৰ দিয়া আছে। মোৰ ঘৰ ৰঙিয়া পুঠিমাৰি কামৰূপ ডিষ্ট্ৰিক্ট। আজিলৈ ইমানে, মোৰ ভিডিঅ'টো শেষলৈকে চাবলৈ বহুত বহুত ধন্যবাদ।